Hello everyone, good morning. মোৰ চেনেললৈ অহাৰ বাবে স্বাগতম জনালোঁ। আজি ভিডিঅ'টো টিচাৰ্ছ ডে দিনাখনে বনাইছোঁ। ফ্ৰেণ্ডছ, আজি মই আপোনালোকক দুটা ৰিইউজ আইডিয়াৰে মোৰ বেলকনিখন সুন্দৰভাৱে সজাবলৈ চেষ্টা কৰিলোঁ। তাকে আপোনালোকক দেখুৱাই যাম, চাই যাব। প্ৰথমে মই আপোনালোকক এটা ঘৰতে পেলনীয়া সামগ্ৰীৰে এটা সুন্দৰ মিনি লেম্প বনাই দেখুৱাম। এইবোৰ সকলোবোৰ ঘৰতে পোৱা যায়, কিনিবলগীয়া হোৱা নাই। এতিয়া চাওক বন্ধুসকল, সকলোবোৰ যোগাৰ কৰি লোৱা পাছত এটা সুন্দৰ মিনি লেম্প খুব কম সময়ৰ ভিতৰতে হৈ গ'ল। আৰু দ্বিতীয়টো হৈছে পুৰণা বটলৰ পৰা এটা ফুলদানি বনাম। এতিয়া চাওক বন্ধুসকল, এই পেলনীয়া বটলৰ পৰা কেনেদৰে এটা সুন্দৰ ফুলদানি বনাব পাৰি। এতিয়া এই দুটা বনাই হৈ যোৱাৰ পাছত বেলকনিখনত সুন্দৰভাৱে সজাবলৈ লৈ আনিলোঁ। মোৰ বেলকনিখনৰ ডেক'ৰেট চাইডটো কেনে লাগিছে কমেণ্ট কৰিব দেই।
আৰু বহুতো আইডিয়া আহি আছে মাইণ্ডত বেলকনিখন আৰু সুন্দৰভাৱে সজাবলৈ। আপোনালোকক মই ইয়াৰে টিপছ আৰু আইডিয়াবিলাক দি যাম ভিডিঅ' যোগেৰে। এতিয়া ভিডিঅ'টোৰ শেষলৈ আপোনালোকক এটি সুন্দৰ নেপালী গীতেৰে আপোনালোকৰ পৰা বিদায় ল'ম। আজি টিচাৰ্ছ ডে, মোৰ ছোৱালীজনী স্কুলত পাৰ্টিচিপেট কৰিছিল। এই নেপালীৰ ড্ৰেছত নাচি থকা ৰেডগৰাকী মোৰ ছোৱালী।